অঁ আজি ৰাতি ভাত খাবলৈ একোৱেই নাই। জুলিক দোকানলৈ পঠিয়াব লাগিব এতিয়া কিবা কিবি আনিবলৈ। অঁ জুলি জুলি এইফালে আছোন সোনকালে। অঁ এজনী ক'তনো মৰি থাকেগৈ, মাতি থাকিলেও নাহে। ঐ জুলি এইফালে আহ। একো কাম বনটো নকৰে, অকল শুবলৈহে জানে আৰু দেই। ডাঙৰজনীৰ কাৰণেতো মমায়েকে এতিয়া ল'ৰা এটা দেখাবলৈ আনিম বুলি কৈছে। একো কাম বন নকৰে, কেনেকৈ যে কি কৰি খাবগৈ আৰু দেই। মোক হ'লে ভাবিলেই চিন্তা লাগে। এই জুলিজনী ক'লৈ গ'লগৈ নো? অথনিৰ পৰা চিঞৰি আছোঁ, শুনি পোৱা নাই তাইহে। তই জুলি ক'লৈ গ'লি? তই আহিছনে? তই মা কি হ'লনো? কেলৈ ইমানকৈ চিঞৰি আছ অথনিৰ পৰা তই? মই কিবা এটা চাই আছিলোঁ, তই আকৌ চিঞৰি আছ ইমানকৈ। কি হ'ল ক? ৰাতি খাবলৈ একো নাই, দোকানৰ পৰা আগে যা, কিবা কিবি আনগৈ। মই এতিয়া নাযাওঁ দেই, মই এতিয়া কিবা এটা চাই আছোঁ, মই পিছতকৈ যাম। হা ৰাতি হ'লে খাবলৈ লাগে কিবা এটা আনিবলৈ পঠিয়ালে নাযাওঁ মই এতিয়া। তই এতিয়া আনগৈ যা, পাছত বৰষুণ দিলে মানে কেনেকৈ যাবি? ভালে ভালে আনগৈ। মা তয়ো যে আৰু দেই, একো এটা খাবলৈ শান্তি নিদিয়, অকল কিবা কিবিখন কৰিয়ে থাক। মই যাম বাৰু, মোক চিপছ আৰু মাজা এটা খাবলৈ পইচা দিবি দেই। আই কালি খাইছিলিহে আইচক্ৰীম, আকৌ আজি মাজা খাবলৈ হ'লেই পইচা নাই মোৰ। তই যে এনেই ক, একো নহয় দিবি, চবেই খাম আকৌ। মোৰ ওচৰত পইচা নাই, বাপেৰৰ পৰা লগে যা। দেউতা কোনফালে গ'লনো? ঘৰতে আছে নেকি? আছে, পাছফালে কাম কৰি আছে, যা তই বিচাৰগে, দিয়ে যদি লৈ আহিবি, আমিও খাম। মই যাওঁ, তুমি মোনাখন দিয়া আৰু পইচা দিয়া কি আনিব লাগে। ৰ মই পাকঘৰৰ পৰা আহোঁগৈ। ইমান দূৰ ভাগৰ লাগি গ'লগৈ পাই, মাজা অকণমান খাই লওঁ মই। ইয়াতে খুলি অলপমান খাই লওঁ, ঘৰলৈ গ'লে মানে চবকে দিব লাগিব, মই অকণমান খাইহে লওঁ। আমাৰ দেউতাটো বৰ চিপছ কুৰকুৰি এপেকেট আনিবলৈহে পইচা দিলে পাই। এইটো আকৌ চবকে বিলাবগৈ লাগিব, মই অকণমান খাই যাওঁ ইয়াতে। বজাৰ নহয়, দোকানলৈ আহিছিলোঁ, মায়ে কিবা কিবি নিবলৈ দিছিলে, সেয়াকে লৈ পিনে বোলো ঘৰলৈ যাওঁ আৰু এতিয়া। তোকো বহুত দিন দেখা নাই পাই। আমাৰ স্কুল খুলিছে যে এতিয়া, সেইটো কাৰণে আকৌ তুমি যাবা আকৌ আমাৰ ঘৰ ফালে, আজিয়ে সোমাই যাবা দেই। আজি নোসোমা, আজি সোমালে দেৰি হ'ব নহয়, মায়ে ৰখি থাকিব পাৰে, আকৌ বকিব নহ'লে। একো নহয়, অলপ দেৰিহে। আমাৰ ঘৰতে লিচু পকি আছে, তুমি লৈ যাব পাৰিবা কেইটামান। হয় নি? লিচু পকি আছে? মই খাই বৰ ভাল পাওঁ, তেনেহ'লে সোমাই লৈ যাম আৰু। আকৌ নিবা আকৌ, তুমিহে আকৌ নাহা আজিকালি। আজি সোমাই পিনে লৈ যাব পাৰিবা আৰু চাহো খাই যাব পাৰিবা। ব'ল তেতিয়াহ'লে যাওঁ, ইয়াত কথা পাতি থাকিলে দেৰি হ'ব। ব'লা যাওঁ। জুলি বা, তোমালোকৰ মুনমুন বাক পঠিয়াই দিবা দেই, আৰু বৰমাক পঠিয়াই দিবা শুন আমাৰ ঘৰলৈ। মই কমগৈ তই মাতিছ বুলি। তোমালোক আহিলে ইমান ভাল লাগে মোৰ। ঘৰতে অকল থাকি থাকি আমনি লাগিছে, আজিকালি স্কুল খুলিলে যে, সেইটো কাৰণে তোমালোকৰ ফালে যাবলৈ মই টাইমেই নাপাওঁ। স্কুলৰ পৰা আহি পিনে যাবি আকৌ তই। তহঁতৰ বা নাই নিও, দেখা নাই যে। বা আছিলে, লগৰ এজনী আহিছিলে যে, তাইক থ'বলৈ গৈছে। সেইটো কথা, সেইকাৰণে বাক দেখা নাই আজি। জুলি বা, তুমি এদিনকৈ আমাৰ ঘৰত থাকিবলৈ আহিবা দেই। আমি ৰাতি ভূতৰ চিনেমা চাম একেলগে, বৰ ভাল লাগিব ন? তই আমাৰ বৰমাক কবিগৈ আকৌ, তেতিয়াহে বৰমাই পঠিয়ালেহে মই আহিব পাৰিম। মই এইকেইদিনতে যাম, পাছবেলা স্কুলৰ পৰা আহি যাম আৰু বৰমাকো ক'ম, আৰু লগতে তোমাকো লৈ আহিম আৰু থাকিবলৈ আমাৰ ঘৰলৈ। যাবিচোন যাবি, মোৰ ঘৰত সোমাই আমনি লাগিছে আৰু, ক'তনো যাওঁ ক'তনো নাযাওঁ তেনেকুৱা লাগিছে আৰু। হ'ব দিয়া, মই যাম বাৰু দেই। তহঁতৰ মা কেনি গ'লগৈ? সোনকালে মাতগৈ যা, চাহ তাহ নাখাওঁ মই, লিচু দিয় যদি কেইটামান দে, লৈ পিনে যাওঁগৈ, নহ'লে মায়ে মোক বকিব আকৌ। ৰ'বা, মা আহিব নহয়, আৰু অলপ দেৰি থাকা আকৌ, ইমান দিনৰ মূৰত আহিছা। থাকিবলৈ হ'লে ভালকৈ কথা পাতিম দেই, আজি মানে গধূলি হ'লে আকৌ মোৰ ভয়ো লাগে ন, সেইটো কাৰণে আৰু যাওঁগৈ সোনকালে। তহঁতৰ মাক মাতি দেগে যা। তুমি বহা, মই মাতি দিছোঁ ৰ'বা। জুলি চাহকণ খাই লওঁ, দেৰি হ'লে মই অলপ দূৰ আগবঢ়াই দিম বাৰু। খুৰী হ'ব, মই পাৰিম যাবলৈ। মাক কবিগৈ মই মাতিছোঁ বুলি দেই। বহুত দিন অহা নাই নহয় তহঁতৰ মা আৰু বা, দুইজনীকে পঠিয়াই দিবি। তহঁতৰ মাক কবিগৈ মই মাতিছোঁ বুলি। মা আৰু বা দুইজনীকে পঠিয়াই দিবি দেই এদিন। খুৰী মই ক'মগৈ বাৰু আপুনি মাতিছে বুলি। চাহকণ খাই লওঁ, ঠাণ্ডা হৈ যাব নহ'লে। আপুনি নাখায় নি খুৰী? মই পাছবেলা খালোঁ চাহ, এতিয়া নাখাওঁ আকৌ। চুনু ক'লৈ গ'লগৈনো? তাকে মাতি দিয়ক। চুনুৱে তোলৈ লিচু আনিবলৈ গৈছে পাছফালে। ঘৰলৈ লৈ যাবি কেইটামান ৰ। জুলি বাৰীকেইটা লোৱা লিচু, তোমালোকৰ ঘৰলৈ লৈ যাবা। দে সোনকালে, মই যাওঁগৈ আৰু ঘৰলৈ, গধূলি হৈ আহিছে। মই তোমালোকৰ ঘৰলৈ যাম দেই, তোমাক থাকিবলৈ আনিবলৈ। বৰমাক কৈ তোমাক লৈ আহিমগৈ এদিন থাকিবলৈ, আহিবা দেই মোৰ লগত। হ'ব তই যাবি, মই এতিয়া যাওঁগৈ দেই। অকলে যাবলৈ পাৰিবিনে জুলি? বৰমা পাৰিম, ৰাতি হোৱা নাই নহয়, পাৰিম মই, যাওঁগৈ দেই। সেইকেইটা লোৱা লিচু। হ'ব তেতিয়াহ'লে, তই গৈ থাক।